মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক প্ৰীতি নিশা চেনেললৈ স্বাগতম। আজি মই তোমালোকলৈ লৈ আনিছো অষ্টম শ্ৰেণীৰ প্ৰগতিৰ সোণোৱালী বাট। এই পাঠটি প্ৰগতিৰ সোণোৱালী বাট, এই পাঠটিত থকা কুৱেশ্যন এনচাৰসমূহ তোমালোকক মই লিখি দিছো, ভালদৰে বুজাই দিছো আৰু তোমালোকে চাই চাই লিখি ল'বা। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মই ক পাঠভিত্তিক ক্ৰিয়া। এই এক নম্বৰত চোৱা, পাঠটো শুদ্ধ উচ্চাৰণেৰে কেইবাবাৰো পঢ়া। তোমালোকে এক নম্বৰৰ যিটো কুৱেশ্যন আছে তোমালোকলৈ, সেইটো তোমালোকে এই পাঠটি তোমালোকে ভালদৰে কেইবাবাৰো পঢ়িবা, ঠিক আছে? মই দুই নম্বৰৰ পৰা কুৱেশ্যন এনচাৰসমূহ লিখি দিছোঁ। দুই নম্বৰৰ ক, হাইস্কুলৰ প্ৰকাণ্ড খেলপথাৰখন লোকে লোকাৰণ্য হোৱাৰ কাৰণ কি? উত্তৰ, হাইস্কুলৰ প্ৰকাণ্ড খেলপথাৰখন লোকে লোকাৰণ্য হোৱাৰ কাৰণ হৈছে উক্ত স্থানত অঞ্চলটোৰ মহিলাসকলে আত্মসহায়ক গোটৰ প্ৰদৰ্শনী এখন পাতিছিল। খ, প্ৰদৰ্শনীখন কোনে পাতিছিল? উত্তৰ, প্ৰদৰ্শনীখন অঞ্চলটোৰ মহিলাসকলে পাতিছিল। গ, মানুহে ভিৰ কৰা বিপণীখনত কি প্ৰদৰ্শন কৰা হৈছিল? উত্তৰ, মানুহে ভিৰ কৰা বিপণীখনত এৰী পলু পোহাৰ পদ্ধতি প্ৰদৰ্শন কৰা হৈছিল। ঘ, অঞ্চলটোৰ মহিলাসকলে সৰু সৰু গোটত ভাগ হৈ কি উদ্যোগ গঢ়ি তুলিছে? উত্তৰ, অঞ্চলটোৰ মহিলাসকলে সৰু সৰু গোটত ভাগ হৈ ভালেমান ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলিছে। ঙ, স্বাৱলম্বনৰ কাৰণে গঠন কৰা গোটবোৰক কি বুলি জনা যায়? উত্তৰ, স্বাৱলম্বনৰ কাৰণে গঠন কৰা গোটবোৰক আত্মসহায়ক গোট বুলি জনা যায়। প্ৰথম চ, এই গোটবোৰে উৎপাদন কৰা সামগ্ৰীসমূহ কি কৰা হয়? উত্তৰ, এই গোটবোৰে উৎপাদন কৰা সামগ্ৰী সুলভ মূল্যৰ বিনিময়ত গ্ৰাহকৰ চাহিদা পূৰণৰ বাবে ব্যৱহাৰ কৰা হয়। দ্বিতীয় চ, 2001 চনটো কি বৰ্ষ হিচাপে ঘোষণা কৰা হৈছিল? উত্তৰ, 2001 চনটো আন্তৰ্জাতিক নাৰী সবলীকৰণ আৰু সমমৰ্যাদাৰ বৰ্ষ হিচাপে ঘোষণা কৰা হৈছিল। বৰ্গীয় জ, উত্তৰ পূৰ্বাঞ্চলত উল্লেখযোগ্য স্থান দখল কৰা কুটিৰ শিল্পটোৰ নাম কি? উত্তৰ, উত্তৰ পূৰ্বাঞ্চলত উল্লেখযোগ্য স্থান দখল কৰা কুটিৰ শিল্পটোৰ নাম হৈছে বয়ন শিল্প। ঝ, প্ৰাক স্বাধীন কালতেই নাৰীক অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰাৰ বাবে কোনে চিন্তা কৰিছিল? উত্তৰ, মহাত্মা গান্ধীয়ে প্ৰাক স্বাধীন কালতেই নাৰীক অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰাৰ বাবে চিন্তা কৰিছিল। তিনি নম্বৰ, চমুকৈ বৰ্ণনা কৰা, আত্মসহায়ক গোটবোৰে দুখীয়া পৰিয়ালৰ মহিলাসকলক কেনেকৈ সহায় কৰে? উত্তৰ, আত্মসহায়ক গোটবোৰে দুখীয়া পৰিয়ালৰ মহিলাসকলক আৰ্থিকভাৱে স্বাৱলম্বী কৰি তোলে। এই গোটবোৰে অতি সহজ সৰল পদ্ধতিৰে নানা আকৰ্ষণীয় সামগ্ৰী উৎপাদন কৰে আৰু সুলভ মূল্যৰ বিনিময়ত গ্ৰাহকৰ ওচৰত বিক্ৰী কৰে। এনেদৰে দুখীয়া পৰিয়ালৰ কিছু সংখ্যক মহিলা আৰ্থিক দিশত টনকিয়াল হৈ স্বাৱলম্বী হোৱাৰ পথত আগবাঢ়ি যায়। খ, পাঠত থকা প্ৰাচীন কালৰ জ্ঞানৰ অধিকাৰিণী মহিলা দুগৰাকীৰ বিষয়ে চমুকৈ লিখা। উত্তৰ, পাঠত থকা প্ৰাচীন কালৰ জ্ঞানৰ অধিকাৰিণী মহিলা দুগৰাকী হৈছে গাৰ্গী আৰু মৈতেৰী। এওঁলোকৰ প্ৰচুৰ জ্ঞানৰ
অধিকারিণী আছিল। এওঁলোকে ধর্ম আলোচনা সভা সমিতি আদিত পুরুষৰ সমানেই অংশগ্রহণ কৰিছিল। গ মহিলাক স্বাবলম্বী করার ক্ষেত্রত মহাত্মা গান্ধীর প্রথম পদক্ষেপ কি আছিল? উত্তর, মহাত্মা গান্ধীয়ে প্রাক স্বাধীনকালতে নারীক অর্থনৈতিকভাবে স্বাবলম্বী করার কথা চিন্তা করেছিল। খাদি উদ্যোগেই আছিল এই ক্ষেত্রত গান্ধীজির প্রথম পদক্ষেপ। এও গঙ্গাবেন মজুমদার নামৰ এগৰাকী বিধৱা মহিলাৰ দ্বাৰা গুজৰাটৰ সবৰমতী আশ্ৰমত খাদী কাপোৰ উৎপাদনৰ পাতনি মেলিছিল। ঘ মহাত্মা গান্ধীয়ে কাৰ কাৰ সময়ত সবৰমতী আশ্ৰমত উৎপাদনৰ পাতনি মেলিছিল? উত্তর, মহাত্মা গান্ধীয়ে গঙ্গাবেন মজুমদার নামৰ বিধৱা মহিলা এগৰাকীৰ সময়ত সবৰমতীৰ আশ্ৰমত খাদি কাপোৰ উৎপাদনৰ পাতনি মেলিছিল। চাৰি নম্বৰ, নারী সবলীকৰণৰ বিভিন্ন আঁচনিসমূহৰ নাম লিখা আৰু এখন আঁচনিৰ বিষয়ে বহলাই লিখা। উত্তৰ, ভাৰত চৰকাৰেও নাৰী সবলীকৰণৰ বিভিন্ন আঁচনি হাতত লৈ নাৰীৰ হকে বিশেষভাৱে কাম কৰাৰ কিছুমান প্ৰতিষ্ঠান গঢ়ি তুলিছে। সেইবোৰৰ ভিতৰত উত্তৰ পূব উন্নয়ন আৰু বিত্তীয় নিগম, কেন্দ্ৰীয় সমাজ কল্যাণ পৰিষদ, ৰাষ্ট্ৰীয় মহিলা আয়োগ আদিয়ে প্ৰধান। উত্তৰ পূব উন্নয়ন আৰু বিত্তীয় নিগম, উত্তৰ পূব উন্নয়ন আৰু বিত্তীয় নিগম ইংৰাজীত নৰ্থ ইষ্টাৰ্ণ ডেভেলপমেণ্ট ফাইনেন্স কৰ্পৰেচন লিমিটেড, চমুকৈ নেটফি, হৈছে উত্তৰ পূৰ্বাঞ্চলৰ বাবে গঠিত হোৱা এটা পৃথক বিত্তীয় অনুষ্ঠান। 1995-96 চনত কেন্দ্ৰীয় চৰকাৰে কেৱল উত্তৰ পূৰ্বাঞ্চলৰ বাবে এই বিত্তীয় অনুষ্ঠান স্থাপনৰ ঘোষণা কৰে। 1994 চনৰ 23 ফেব্ৰুৱাৰীত সেই সময়ৰ ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে নেটফি উদ্বোধন কৰে। নেটফিয়ে মহিলাসকলৰ বাবে আগবঢ়োৱা কেইখনমান আঁচনি হৈছে ক্ষুদ্ৰ বিত্তীয় সাহায্য আঁচনি, মাইক্ৰ' ফাইনেন্স স্কিম, 2 উত্তৰ পূব ইকুইটি ফাণ্ড আঁচনি। 3 নম্বৰ, উত্তৰ পূৰ্বাঞ্চলৰ বাবে হস্ততাঁত আৰু হস্তশিল্প আঁচনি। 4 নম্বৰ, মৰাপাট উদ্যোগ আঁচনি। 5 নম্বৰ, তলৰ শব্দবোৰৰ অৰ্থ শব্দ ভাণ্ডাৰ আৰু অভিধানৰ পৰা বিচাৰি উলিয়াই লিখা। উত্তৰ, বিপণী, হাত, বজাৰ, হাত, দোকান, তোমালোকে যিকোনো এটা লিখিব পাৰিবা। প্ৰদৰ্শন, দেখুওৱা কাৰ্য, ক্ৰেতা, কিনোতা বা গ্ৰাহক, স্বাৱলম্বী, আত্মনিৰ্ভৰশীল, সুপ্ত, নিন্দ্ৰিত, লুকাই থকা, নিদ্ৰিত লোক বা লুকাই থকা, গঠনাত্মক, গঠনমূলক, অফুৰন্ত, শেষ নোহোৱা, পদমৰ্যাদা, উচ্চ পদবীৰ বাবে হোৱা মান বা গৰিমা, টনকিয়াল, শ্ৰম কৰিব পৰা। পদক্ষেপ, ইটোৰ পাছত আনটোৰ যোগ বা কাৰ্যস্তৰ, সমমৰ্যাদা, সমান পৰিমাণে কৰা মান, আন্তৰ্জাতিক, বিভিন্ন দেশৰ মাজত বা একাধিক দেশ সম্বন্ধীয়। 6 নম্বৰ, অসমীয়া শিপিনীয়ে কাপোৰত সপোন ৰচিব পাৰে, এই কথাষাৰ কোনে কেতিয়া আৰু কিয় কৈছিল? উত্তৰ, অসমীয়া শিপিনীয়ে কাপোৰত সপোন ৰচিব পাৰে, এই কথাষাৰ মহামানৱ মহাত্মা
গান্ধীয়ে কৈছিল, মহাত্মা গান্ধী এবাৰ অসমলৈ আহোঁতে অসমীয়া শিপিনীয়ে বোৱা কাপোৰ দেখি স্তম্ভিত হৈছিল আৰু উক্ত কথাষাৰ কৈছিল। সাত নম্বৰ, বুজাই কোৱা আৰু লিখা ক আত্মসহায়ক গোট আৰু ইয়াৰ কাম কাজ। উত্তৰ, দুখীয়া শ্ৰেণীৰ ৰাইজৰ দ্বাৰা স্বেচ্ছামূলকভাৱে গঠিত এটি গোট। এই গোটবোৰকে আত্মসহায়ক গোট বোলে। এই গোটৰ সদস্যসকলৰ আৰ্থিক অৱস্থা একে পৰ্যায়ক হয়। আত্মসহায়ক গোটবোৰে অতি সহজ সৰল পদ্ধতিৰে নানা আকৰ্ষণীয় সামগ্ৰী উৎপাদন কৰি আৰু সুলভ মূল্যৰ বিনিময়ত গ্ৰাহকৰ চাহিদা পূৰণ কৰে। এনেকৈয়ে দুখীয়া পৰিয়ালৰ কিছু মহিলা আৰ্থিক দিশত টনকিয়াল হৈ স্বাৱলম্বী হোৱাৰ পথত আগবাঢ়িছে। খ নারী সবলীকরণের বিভিন্ন আঁচনিসমূহ আর ইয়ার কাম। উত্তর, নারী স্বাবলম্বী করে গড়ি তুলিবলৈ আর তেওঁলোকৰ অন্তরের সুপ্ত প্রতিভা বিকশিত করবলৈ নারীসকলক লাগিব সামাজিক স্বীকৃতি আর সকলোৰে সহযোগিতা। এই উদ্দেশ্যে 2001 চনটো আন্তর্জাতিক নারী সবলীকরণ আর সমমর্যাদার বর্ষ হিসাবে ঘোষণা করা হয়েছিল। ভারত সরকারেও নারী সবলীকরণের বিভিন্ন আসনি হাতত লৈ নারীর হকে বিশেষভাবে কাম করার কিছুমান প্রতিষ্ঠান গড়ি তুলিছে। এইবোৰৰ ভিতৰত উত্তর পূব উন্নয়ন আর বিত্তীয় নিগম, কেন্দ্রীয় সমাজ কল্যাণ পরিষদ, রাষ্ট্রীয় মহিলা আয়োগ আদিয়ে প্রধান। এই সংস্থাসমূহে নারীর শিক্ষা, বৃত্তিমূলক প্রশিক্ষণ, আর্থ সামাজিক উন্নয়নের আসনি আর নারীর অধিকারের প্রতি চকু রাখে। ইন্দিরা মহিলা যোজনা ই জিলা আর নিম্ন পর্যায়ের গোটসমূহ শক্তি প্রদান করে জীবন্ত করে তুলিছে। এই যোজনায় মহিলাসকলক সরকারে আগবহুয়া ঋণ আর অন্যান্য সা সুবিধাসমূহ গ্রহণ করে সেইবোৰৰ উপযুক্ত ব্যবহারের বাবে পরামর্শ আগবহায়। এনে সুবিধা গ্রহণ করে অসমের চুকে কোণে অনেক আত্মসহায়ক গোট গড়ি উঠিছে আর মহিলাসকলৰ মাজত স্বাৱলম্বনৰ এক অভূতপূৰ্ব জাগৰণৰ সৃষ্টি কৰিছে। চৰকাৰে আগবঢ়োৱা সা সুবিধা গ্ৰহণ কৰাৰ লগতে মহিলাসকলে মনস্তাত্ত্বিক বাধা আঁতৰাই নিজৰ যোগ্যতা সম্পৰ্কে আত্মসচেতন হোৱাটোৱেই এওঁলোকৰ প্ৰাথমিক কৰ্তব্য। গ কি কাম কৰি মহিলাসকল স্বাৱলম্বী হ'ব পাৰে? উত্তর, মহিলাসকলে স্থানীয় সহজলভ্য, ছাত্র ছাত্রীসকল সহজলভ্য দুবারকৈ লিখিলো, এবারে লিখিলে হব, সহজলভ্য সম্পদবিলাকক লৈ অতি সহজ সরল পদ্ধতিৰে নানা আকর্ষণীয় সামগ্রী উৎপাদন করে আর সুলভ মূল্যৰ বিনিময়ত গ্ৰাহকৰ চাহিদা পূৰণ কৰে। এনেকৈয়ে দুখীয়া পৰিয়ালৰ কিছু মহিলা আৰ্থিক দিশত টনকিয়াল হৈ স্বাৱলম্বী হোৱাৰ পথত আগবাঢ়িব পাৰে। মহিলাসকলে নিজৰ নিজৰ অঞ্চলত আত্মসহায়ক গোটৰ প্ৰদৰ্শনী পাতিব পাৰে, নিজৰ উৎপাদিত সামগ্ৰীৰে নিজ নিজ বিপণীসমূহ আকৰ্ষণীয় কৰি তুলিব পাৰে, বিধে বিধে খাদ্য যেনে লাড়ু, পিঠা, আচাৰ, পাপৰ, কাহুদি, খৰিচা, খাৰলি আদি উপৰিও হাতে সজা বেগ, পুতলা, মমবাতি, বাঁহ, বেতৰ সামগ্ৰী, নিত্য ব্যৱহাৰ্য ভিন ভিন বস্তু তৈয়াৰ কৰি প্ৰদৰ্শনীত দেখুৱাব পাৰে। ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকক এই পাৰ্টিৰ সাত নম্বৰলৈকে কুৱেশ্যন এনচাৰসমূহ মই আগবঢ়াই দিলোঁ আৰু ইয়াৰ পিছৰ কুৱেশ্যনসমূহ মই অন্য এটা ভিডিঅ'ৰ জৰিয়তে আগবঢ়াই দিম। আজিলৈ ইমানেই, ধন্যবাদ।